নমস্কাৰ সকলোকে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে যিহেতু ঠাণ্ডা বতৰ গধূলি হোৱাৰ লগে লগে চাহকাপ খাবলৈ নিশ্চয় মন যায় চাহকাপৰ লগত পকৰীজাতীয় কিবা এটা হ'লেতো আৰু বেছি ভাল লাগে কিন্তু আজি পকৰী নহয় বেলেগ কিবা এাহে বনাই খাবলৈ লৈছোঁ গতিকে আমিনো কেনেদৰে বনাই খালোঁ আপোনালোকক দেখাব বিচাৰিছোঁ আপোনালোকেও নিশ্চয় বনাই খায় লাল চাহৰ লগত বা অন্য ধৰণে হ'লেও খায় কিন্তু আমিনো কেনেদৰে বনাই খালোঁ তাকে কিছু দেখাবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে বলক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ পাপৰখন দেখি হয়তো নিশ্চয় আপোনালোকে গম পাইছে কি বনাবলৈ লৈছোঁ হয় আপোনালোকে ভবাটোৱেই বনাবলৈ লৈছোঁ পাপৰ চিৰা আৰু বাদামৰ সৈতে যিটো মিশ্ৰণ কৰি যিটো এটা মিক্সাৰ বনাই আজি সেইটো বনাবলৈ লৈছোঁ খুব সহজভাৱে আচলতে বনাইছোঁ বস্তুটো আৰু বস্তু কিছুমান লাগিছিলে কিন্তু মানে অনা নহ'ল আৰু প্ৰথমতে পাপৰখন ভাজি লৈছোঁ পাপৰখন ভাজি হোৱাৰ পিছতে এতিয়া এইখন নমাই লৈছোঁ নমাই লোৱাৰ পিছতে ভাজিব লাগিব বাদামকেইটা আৰু এয়া মই বাদামকেইটা তেলতে দি দিছোঁ গৰম হৈ আছে যিহেতু তেলখন তেলতে বাদামখিনি ভাজিবলৈ অলৰেডি দি দিছোঁ এতিয়া লৰাই দিছোঁ বেছিকৈ ভাজিলে আচলতে কোলা পৰি গ'লে বেয়া হ'ব খাবলৈ সেইটো কাৰণে অকণমান ফাটি যাওঁতেই তাক নমাই দিব লাগিব এতিয়া বাদামখিনি প্ৰায় হৈ গৈছে এতিয়া বাদামখিনি কাঢ়ি ল'ব লাগিব পাপৰখনৰ ওপৰতে কাঢ়ি থৈছোঁ যিহেতু অকণমান ঠাণ্ডা হ'ব লাগিব ঠাণ্ডা হোৱাৰ পিছতেহে বস্তুবোৰ খাবলৈ অকণমান মৰমীয়া হ'ব এতিয়া বাদামখিনি হৈ গ'ল এতিয়া সেই একেখিনি তেলতে চিৰাখিনি ভাজিব লাগিব চিৰাখিনি ভাজিবৰ কাৰণে তেল অলপমান বেছি দিব লাগিছিলে কিন্তু আমি তেল বেছিকৈ খাব বিচৰা নাই সেইটো কাৰণে যিখিনি তেল আছিলে সেইখিনি তেলতে আমি এই চিৰাখিনি ভাজিব বিচাৰিছোঁ এনেকৈ ভাজিলেও খুব ভাল হয় খাবলৈ খালী অকণমান সময় লাগে ভাজিবলৈ তেল বেছি হ'লে চিৰাখিনি তাত দি দিলে লগালগ ফুলি আহে ভাল হয় খাবলৈ বেছি ভাল হয় কিন্তু সেনেকৈ খালে আমাৰ দেহৰ কাৰণেও অকণমান অপকাৰী সেইটো কাৰণে আমি অকণমান কম তেলতে ভাজিছোঁ চিৰাখিনি এনেকৈ ভাজিলেও খুব ভাল হয় খাবলৈ কাৰণ আমি আগতেও ভাজি খাইছোঁ এনেদৰে একো দিগদাৰ নাই বাৰু হৈ গ'ল খুব ধুনীয়া হৈ গ'ল চিৰাখিনি এতিয়া চিৰাখিনিও সেই পাপৰ বাদামৰ ওপৰতে চিৰাখিনি দি দিছোঁ যিহেতু একেলগে ভাঙিব লাগিব মিশ্ৰণ কৰিব লাগিব তাতে দি লৈছোঁ একেলগে এতিয়া চিৰাখিনি নমাই হৈ গৈছে আৰু বস্তুখিনি অকণমান ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ আৰু এতিয়া পাতিছোঁ চাহ গেছটো জ্বলাই লৈ এতিয়া চাহৰ চচটো পাতি লৈছোঁ এতিয়া ইয়াতে অকণমান দিব লাগিব আদা আদাটো দিছোঁ যিহেতু আমি লাল চাহে খাম আৰু এয়া চাহপাত দি দিলোঁ চাহপাত দিয়াটো মানে দেখাব নোৱাৰিলোঁ যে পিছত সেইকাৰণে অকণমান দি দিছোঁ চাহপাতটো মানে এতিয়া এইখিনি ভাঙি লওঁ চিৰা বাদাম আৰু পাপৰ যিখিনি আছে সেইখিনি ধুনীয়াকৈ ভাঙি লওঁ চিৰা পাপৰ বাদামৰ মিশ্ৰণটো খুব ধুনীয়া হৈ গৈছে আৰু এইফালে চাহটো ৰেডি হৈ গৈছে এতিয়া চাহটো কাপত বাকী লৈহে আমি ধুনীয়াকৈ খাম দেই আৰু আপোনালোকেনো কি কৰিব আৰু আপোনালোকে লাইক এটা কৰি থৈ যাব লগতে কমেণ্ট এটা কৰিব এনেদৰে চিৰা বাদাম পাপৰৰ ভাজাটো কোনে কোনে খাই ভাল পায় নিশ্চয় কমেণ্ট বক্সত কমেণ্ট এটা কৰি থৈ যাবলৈ কিন্তু একেবাৰে নাপাহৰিব দেই এতিয়া যিহেতু আমি দুজন আছোঁ মই আৰু মোৰ শ্ৰীমতী আছে গতিকে দুটা কাপত চাহটো বাকী ল'লোঁ বাকী লৈ এইফালে চিৰাখিনি দুখন প্লেটত উলিয়াই ল'ব লাগিব খোৱা বোৱা ক্ষেত্ৰত আৰু একেবাৰে সমানে সমানে দেই এইটো মাইকী নিজৰ মানে মানুহজনী হ'লেও আৰু কম বেছি নহয় একেবাৰে সমানে সমানে জুখি লৈছোঁ জুখি লৈ একেবাৰে সমানে সমানে ভাগ কৰিছোঁ ভাগ কৰি এতিয়া আমি ধুনীয়াকৈ দুইজনে খাম দেই আপোনালোকে চাই থাকিব যদি ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰি থৈ যাব কমেণ্ট এটা কৰি দিব আৰু আগলৈও এনেধৰণৰ ভিডিঅ'বোৰ চাবলৈ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ফেচবুকত মোৰ ফ'ল' কৰা নাই তেতিয়াহ'লে নিশ্চয় ফ'ল' কৰি থৈ যাব ধন্যবাদ